মিঠা হাগি দিয়ে দি শহরর বাতে খাতে আজি পথারে মাতে আজি পাহাড়ে মাতে মাতে খেউজে রিঙিয়া এই বাইক জাল বাড়ি এটা পুরো বাসব বলেছো গাইস এই পিছফল সিটো বলে আমি তিরতে একালগে এই জুবিন এই হিসেবে আমি তিরতে একালগে বলেছো গাইস যাই সব মিশন লোকে সাদা কাপড় লাস্ট লোকে গাইস পিছত বা তা কারণ আছে দিয়ক সার আর পকেট মারবার হাবরাং গাইস পকেট মারি ইন্ডিয়ান আমার গাইস মুস্ত করে গো বলা পকেট মার পকেট মারি পকেট মার লাগে ঠিক না মারি পকেট আউ লসু মানে বে মাল আছে না গাইস আজি তো মুস্ত কিনবে লাগবো গাইস আর দেখো এই জিবি মেমরি কিনবো গাইস এই জিবি মেমরি মকা হতে পয়সা হয় রোনা বে মুখ কম দেখ সার দেখো গাইস আমার হিন্দি মেন আজি তো কোন আসলে আমি কোগে আইসো এটা কই দেওয়ার আপনার আজি আইসলে ফ্যান্সি বাজারতে চলিছে কাই ফেস্টিভেল তাকে আমি চাবলে আহিছিলো আমি জুবিন মই হেঁচি গেছে আৰু চাই আপোনালোকে পিছপাছ কাই ফেস্টিভেল চলি আছে অলপ কেমেৰা কোৱালিটি বেয়া হ'ব তাৰ ৰোদ পৰি আছে গাইছ চাই আপোনালোকে ভিডিঅ'ত আপোনালোকে কি দেখা পাৰ চাই কওক গাইছ চাই আপোনালোকে কাই ফেষ্টিভেলেই আছে মোৰ পিছপাছ চলি আছে কাই ফেষ্টিভেল আমি যদি আমি আহিছোঁ কাই ফেষ্টিভেল চাবলৈ কাই বুলি নহয় একচুৱেলি এইটো কাইট বুলি কোৱা হয় কাইট ফেষ্টিভেল মানে চিলা চিলাৰ ফেষ্টিভেল হয় এইটো এটা এইবিলাক চিলা উৰি আছে এইবিলাক খাদ আছে চিলা উৰি আছে আমি চাদা কওঁ আপোনালোকে এইফালে গেট আছে আমি যাই আছোঁ আৰু বৰ আমাক দেখাইছোঁ কি দেখাব লাগিছে চিতা কওক টিকেট কাটিলোঁ তিনিটা টিকেট বুজাই দিলোঁ মই আৰু টিকেট কাটি ল'লোঁ আমাৰ তিনিটা টিকেট চাওঁ তিনিটা টিকেট টিকেট কৈ মই টিকেট কৈ টিকেট লৈ ল'লোঁ এতিয়া আমি কেতিয়ালৈ অভ্যাস কৰি আছোঁ বাকী এদিন আপোনালোকে চাৰে পিছলৈ গাইছ টিকেট এক চিঙা ৰাখি ল'লে ইয়াতে 30 টকাৰ মাত্ৰ এক চিঙা পালোঁ এক চিঙা ইয়াতে আহিলে 15 টকা ৰাখিলে মাত্ৰ এতিয়া আমাক চাৰে কাই ফেষ্টিভেল চাৰে গাই ঠিক টিভি চাই লওক চাৰে আপোনালোক কি কি দেখা পাইছোঁ কাই ফেষ্টিভেল ঠিক টিভি চাই লওক এসব ফাৰ্ষ্ট আছে ধুনীয়া গাড়ী এটা দোকান দেখোঁ ইয়াতে চাইলত চাই লওক আপোনালোকে এসব গাড়ী আছে তাৰপিছত তাৰপিছত বাকী সেইটো দেখাইছোঁ নহ'ব একফালৰ পৰা দেখাই লওক চাই লওক আপোনালোকে সেইটো লাষ্টলৈ কি চাই চব বস্তু পাব ইয়াতে বৰুৱা কছাই খুৰা আপুনি ক'ৰপৰা আহিছে ক'ৰপৰা আহিছে আপুনি বাক্সা ডিষ্ট্ৰিকৰ পৰা এইবিলাক কাপোৰৰ ঘৰতে বনোৱা এই খুৰাই ঘৰতে কাপোৰ বনাই আছে ইয়াতে চব বাক্সা ডিষ্ট্ৰিকৰ পৰা আহিছে গামোচা আছে বেগ আছে আপোনালোকে ল'ব পাৰে ভাল লাগিছে বস্তুবিলাক চাই লওক আৰু কিবা কাৰণে দেখাই আছোঁ ইয়াত চাই লওক কাঠৰে বস্তু বনাইছে ইয়াত কাঠৰে গড় অসমীয়া অসমৰ গড় ইয়াত কাঁচু চব চৰাই চিৰিকটি গোটাই আছে কাঠৰ বস্তু ইয়াতে চাই লওক দাদা আপুনি ক'ৰপৰা আহিছে গোলাঘাট ডিষ্ট্ৰিকৰ পৰা আছে দাদালৈ আপুনি নিজে বনাইছে না দাদাই যে নিজে বনাইছে চৰাই চিৰিকটি আগফালে বেক্টেমাৰ চাই থাকিলে চাওক গোটাই অকল দাদাই বনাইছে ঘৰতে লাষ্টলৈ আৰু আছে বহুত দেখাই চাব আৰু এইটো গাইছ আজি আপং টেষ্ট কৰিম বুলি ভাবিছোঁ যদি পইচা চইচা মিলে আজি আপং টেষ্ট কৰি চাম কেনেকুৱা লাগে দেখা পাই যাব আপোনটো একচুৱেলি বহুতে মানে ড্ৰিংকছ বুলি ভাবে এইটো এটা লোকেল ড্ৰিংকছ বুলি নামত কোৱা হয় কিন্তু কোনো ধৰণৰ ড্ৰিংকছ নহয় তাত মানে বনৌষধ থাকে বহুত কেইটা 80টামান বনৌষধি মিলি পিনে আপংটো বনোৱা হয় কোনো স্বাস্থ্যৰ পক্ষে বহুত ভাল মানে কিডনীৰ কাৰণেও ভাল পেচাবৰ কাৰণেও ভাল
কোনো বেয়া বস্তু নহয় এটো আপোনাৰ খাই চাম কেনে লাগে এতিয়া কাইছিলোঁ মাজতে আমি এফালে এফালে দুটা হয় গেল আপোনালোকক খানা চানা দেখাওঁ আজি জুবিন কেনে লাগিছিলে আজি বহুত ভাল লাগিছে বিশেষকৈ ইয়াতে এখন ফাংচন হৈ আছে মই ভবা নাছিলোঁ কাইট ফেষ্টিভেলত যে এনেকুৱা ফাংচন হ'ব তো খুব ভাল লাগিছে ৰিল চি বনালোঁ তো ফাংচনখন দেখুৱাইছে এইবাৰ চাই লওক এই জুবিন কেনে লাগিছে জি ভবাই নাছিলোঁ আমাৰ গুৱাহাটীতো যে এনেকুৱা ধৰণৰ ফেষ্টিভেল হ'ব আমেজিং फिर से ओपन माइक करने आई हूँ और अभी कविता पे आते हैं थोड़ा कॉन्टेक्स्ट दे दूँ अंशिया सिंह फिर उड़े उड़े बोला मगर पड़ी यहाँ मगर उड़ा गया इसे खाया वक्त को क्या कब उड़ा गया ৰিটুৱেলছ কাই ফেষ্টিভেলৰ মেইন বস্তু ৰিটুৱেল চিলাৰ দোকান এখন এখন চাই দিয়ক চিলাৰ দোকান আমি আপোনাক দেখাইছোঁ ইয়াত চিলা আছে চিলা যিমান না ডাঙৰ চিলা আপোনাক বেক্কা মাৰি দেখাইছোঁ আপোনালোকক কিমান ডাঙৰ গাইজ কিমান ডাঙৰ জুমিন চাই লওক গাইজ কিমান ডাঙৰ চিলা গাইজ কিমান ডাঙৰ দুজনে ধৰিব লগা হৈছে গাইজ চাই লওক এইটো উৰাবক লাগে জুবিন কিমান টামান লাগিব এইটো মানে উৰাবক লাগে মানুহৰ প্ৰয়োজন নাই এইটো উৰাবলৈ টেলেণ্ট লাগিব বহুত ডাঙৰ হয় চিলাখন মইতো পৰ্কৰ পাগালাই গাহৰিৰ পাগালা মই পৰ্ক খাওঁ কথা খেলা বাইৰতে কেনে ৰাস্তাৰে পঠাই আছে বেকে মাৰি দেখাইছো পৰ্ক কিন্তু কি কি বস্তুটো পৰ্ক এয়া হৈ গ'ল গধূলি চাই লওক গাইজ লাইটত ডেকৰেশ্যন গাইজ বেক কেমেৰাত আপোনালোক গোটাব দেখাইছোঁ আপোনালোক কেনেকুৱা ডেকৰেশ্যন কৰিছোঁ বহুত ধুনীয়া ডেকৰেশ্যন কৰিছোঁ দেখাইছোঁ লাইটৰ চাই লওক আপোনালোকে গাড়ী নাপাম নহ'লে আৰু মোৰ মোবাইলত কেমেৰা অলপ বেয়া হৈ যাব পাৰে কাৰণ কেমেৰা পোৱালি বেয়া হোৱা নাই এতিয়া আৰু জানি আকৌ হৈছে গেছ কেনে লাগিলে বহুত ভাল লাগিল আহি পেলাই নেদেখা বস্তু দেখা পালোঁ ইয়াত আহি পৰ্ক খাইছোঁ গাইছ খাৱা মেইন মই খাৱাত ভাল দিয়ক চাই লওক আপোনালোকে আজিলৈ এখান্তি আছিল আজি অলপ কাইট ফেষ্টিভেল আমি দেখালোঁ জাহান্তি পাৰোঁ আপোনালোকক আৰু জুবিন আজি কেনেকুৱা লাগিল তো আজি খুবেই বেছি ভাল লাগিল তাতকৈ বেছি ভাল লাগিল এই গধূলিৰ পৰিৱেশটো চাই পিনে কাইট ফেষ্টিভেলৰ এই এতিয়াও মানুহে কাইট উৰাই আছে এইবিলাক তো খুবেই বেছি ভাল লাগিল এতিয়া যাব লাগে ঘৰলৈ যাবলৈ দেৰি হ'ব গাড়ী চাই চাই নাপাম এইটো হ'ল আপোনালোকৰ গাড়ী চাই কাইট ফেষ্টিভেল আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিব নাপাৰিব আৰু গাইজ ছাবস্ক্ৰাইব প্লিজ অলপ প্লিজ শ্বেয়াৰ বাই বাই এতিয়া বাই বাই ঘৰলৈ যাই থাকোঁ